আশীর্বাদ করিবি সাহস যোগাবি স্বাধীনতার যুদ্ধ জয়ী হবলৈ মনত সঁচাই পৰিছে এৰি অহা নিজৰ ঘৰখনলৈ, কিন্তু কালি একাংশই কৈছে যে আজিৰ পৰা আলফা ভংগ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মুক্তি বাহিনী অসমৰ বিশেষ এখন সাধাৰণ সভা আয়োজন কৰিছোঁ আৰু এই সভাতেই আজি আমি যিটো সন্তান জন্ম দিছিলোঁ এই সময়ত যথেষ্ট আৱেগিক হৈ পৰিছোঁ। আমি জন্ম দিয়া এই সংগঠনটোকে আমি ভংগ কৰিবলৈ গৈছোঁ, ভংগ কৰাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব, তাৰ বাবে যথেষ্ট আৱেগিক হৈ পৰিছোঁ। কত জোৱানৰ মৃত্যু হ'ল, কত জীৱন যৌৱন গ'ল, তেনে মৃত্যুয় পৰাজয়া, তেনে মৃতক নহ'লো মই কিয়। কত জোৱানৰ মৃত্যু হ'ল, কত পাহবান ডেকা আজি নাইকিয়া হ'ল, কত পিতৃ পুত্ৰ হাৰা হ'ল, আৰু কত মাতৃৰ বুকু সুধা হ'ল, কত বোৱাৰীৰ শিৰৰ সেন্দুৰ মোচা গ'ল। কথাটো সঁচাই ভাবিলে দুখ লাগে। সেয়েহে এই ভিডিঅ'ৰ জৰিয়তে মই অনুৰোধ কৰিছোঁ যে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহক, যাতে আমাৰ অসমীয়া জাতিটো সুখে শান্তিৰে আমি জীয়াই থাকিব পাৰোঁ, তাৰ কাৰণে কামনা কৰিছোঁ। আহক ঘৰৰ ল'ৰা ঘৰলৈ। আজি বিহুৰ দিনা মনত পৰে তুলৈ ঘনে ঘনে কয়, আমি যে আছোহি মুক্তি হেনা হ, নোৱাৰো যাবলৈ সতৰো আছে যত নাই নথবি, বিহুৰ চিৰা পিঠানো মন না ভাঙিবি, দুখ নকৰিবি, আশীৰ্বাদ কৰিবি, সাহসো যোগাবি, স্বাধীনতাৰ যুঁজত জয়ী হবলৈ, আশীৰ্বাদ কৰিবি, সাহসো যোগাবি, স্বাধীনতাৰ যুঁজত জয়ী হবলৈ। অসমীৰ দুখৰ ভৰ হহু কেনেকৈ,
হেরালি হেরালি মুখর ভাষা হেরালি বুকু রাখা জাতির চিনাকি হেরাবি চিরদিনলৈ আৰু যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই নিশ্চয় ছাবস্ক্রাইব কৰি দিব। বাই।